লতাশিলত গুৱাহাটী বিহু সন্মিলনীয়ে আয়োজন কৰা বিহু সম্ৰাজ্ঞীৰ বিতৰ্ক তীব্ৰ হৈ উঠিছে। 2014 বৰ্ষৰ বিহু সম্ৰাজ্ঞী হিমাশ্ৰী শইকীয়াই খিতাপ লাভ কৰাৰ পাছত বিহুৱতী ডিমলি গগৈ আৰু ঢোলৰজা হোমনাথ বৰাৰ মাজত বিতৰ্কই চূড়ান্ত ৰূপ ধাৰণ কৰিছে। অভিযোগ প্ৰতি অভিযোগ এতিয়া তুংগত উঠিছে। ডিমলি গগৈয়ে হোমনাথ বৰাৰ ওপৰত কৰা অভিযোগৰ প্ৰত্যুত্তৰ দিয়ে শ্ৰী বৰাই। হোমনাথ বৰাৰ মতে ডিমলি গগৈ তেওঁৰ ছাত্ৰী আৰু সেয়ে শিষ্যই গুৰুৰ ওপৰত অভিযোগ কৰাত তেওঁ ডিমলিক ধন্যবাদ জনাইছে। বিতৰ্কিত বিষয়টোত মন্তব্য প্ৰকাশ কৰি শ্ৰী বৰাই কয়, বিহু সম্ৰাজ্ঞী বিতৰ্কৰ ওপৰত ডিমলি গগৈ এটা কথা মই টানি অনাটো সত্য যে তেওঁ 2002 চনত বিহু সম্ৰাজ্ঞী নাচিম বুলি কৈছিল যে আৰু মই প্ৰতিযোগিতা নকৰোঁ। আৰু মই সেই কথাটোকে যোৱা 18 এপ্ৰিল তাৰিখে নিউজ লাইভৰ টক শ্ব'ত অনুপম চক্ৰৱৰ্তীৰ যুক্তিযুদ্ধত মই কৈছিলোঁ যে ডিমলি গগৈয়েও আত্মবিশ্বাস আছে কাৰণে তেওঁ কৈছিলে যে 2002 চনত যে মই এবাৰ বিহু সম্ৰাজ্ঞী নাচিম আৰু মই বিহু নানাচোঁ, প্ৰতিযোগিতা নকৰোঁ। কিন্তু সেইবুলি আমি তেওঁক ভাবিম নেকি, তেওঁ ফিক্সিং কৰিছিল, মই সেই কথাষাৰ কৈছিলোঁ। গতিকে মই কোনো কাৰণত তেওঁ ফিক্সিং কৰা কথা কোৱাই নাই আৰু তেওঁ মোৰ ষ্টুডেণ্ট, তেওঁ মোৰ ছাত্ৰী। গতিকে ডিমলি গগৈক মই সেইষাৰ কথা ক'বলৈ তেওঁ ফিক্সিং কৰিছে বুলি সেই 2002 চনত হৈ যোৱা কাহিনী এটা মই কিয় ক'ম? গতিকে আৰু তেওঁ তাই ভাল নাচিছে কাৰণে পাইছিলোঁ, আমি তেতিয়া আছোঁৱেই। গতিকে সেই কথাটো কোনোবাই হয়তো ডিমলি গগৈ বেয়া মানে ভুলকৈ লগালে তেওঁ আৰু ভিডিঅ' ক্লিপিংটো তেওঁ নাচালে, ৰিপিট টেলিকাষ্টটো নোচোৱাকৈ তেওঁ প্ৰেছ মিট পাতি পেলাই মোক কিছুমান মনে সজা অভিযোগ দিলে, যিখিনি অভিযোগৰ কাৰণে আজি মই সংবাদ মেল পাতিবলগীয়া হ'ল। মই আচলতে এইটো ক্ষেত্ৰত একদম সদায় আঁতৰত থাকোঁ, এই কথা কৈ থাকোঁতে ওলাই বেছি গুচি যায়, অতি কথকী কথাই খাই মোৰ তেনেকুৱা হৈ গ'ল। গতিকে মই এতিয়া মোৰ এটাই অনুৰোধ যে তেওঁ যিকেইটা অভিযোগ কৰিছে সেই অভিযোগকেইটা এটাইকেইটা মিছা। প্ৰথম কথা হ'ল যে তেওঁ ক'লে যে হিমাশ্ৰীৰ ঘৰত থাকি আহিছোঁ বুলি কৈ হিমাশ্ৰী ইয়াত নাচি আছে, মই বাহিৰত থাকি ফোনত যোগাযোগ কৰিছোঁ বুলি, গতিকে সেইটো মিছা কথা। কাৰণ মই কোন বিচাৰক বহিছিলে মই নাজানো, কাৰণ 14 তাৰিখৰ পৰা মই কণ্টিনিউ বাহিৰৰ প্ৰগ্ৰেম কৰি আছোঁ। 16 তাৰিখে মই মালিগাঁৱত কৰিছোঁ, 17 তাৰিখে জুবিনৰ লগত মই গীতানগৰত কৰিছোঁ, 18 তাৰিখে বৰসজা, এনেকৈ মই অনুষ্ঠান কৰি আছোঁ, চ'লো আইটেম কৰিছোঁ। মই লতাশিলত কোন নাচিব কোনে জাজ কৰিব মই সেইবোৰ খবৰ ল'বলৈ সময় নাই। আনহাতে ডিমলিক ধন্যবাদ জনাই তেওঁ কয়, মই ডিমলিক কওঁ যে তুমি মিছাকৈ মোৰ ওপৰত এনেই অভিযোগ কৰিলা যে তাৰ বাবে মই ধন্যবাদ দিছোঁ, কাৰণ গুৰুৰ প্ৰতি এইটো কৰা শিষ্যৰ এটা সাংঘাতিক উপহাৰ বুলি মই ধৰি ল'লোঁ। কাৰণ এদিন শিকালেও মোৰ শিষ্য, এদিন শিকালেও তেওঁ মোক গুৰু মানিব লাগিব, কাৰণ 2 বছৰ তেওঁ ৱৰ্কশ্বপ কৰিছে মোৰ আণ্ডাৰত, মই মুখ্য প্ৰশিক্ষক, একো নাজানিলেও মোক মুখ্য প্ৰশিক্ষক কলাক্ষেত্ৰে পাতিছিল, গতিকে মই নাজানো যদিওতো মোৰ আণ্ডাৰতে তেওঁ শিকিছিল। গতিকে এইটো গুৰুৰ প্ৰতি শিষ্যই কৰা এটা অপমানটো মই উপহাৰ হিচাপে গ্ৰহণ কৰিছোঁ। অৱশ্যে শ্ৰী বৰাই প্ৰকাশ কৰে ডিমলিয়ে তেওঁনো কি মন্তব্য কৰিছিল সেয়া ভালদৰে শুনা নাই। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদ্বীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।